আসসালাম আলাইকুম, নমস্কাৰ। লাইফ অফ ৰিচাত আপোনালোকক বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ। আৰু 2022 চনৰ প্ৰথম ব্লগ এইটো মোৰ। এতিয়া টাইম হৈছে 11টা বাজিছে। আমি নাস্তা পাতি কৰিলোঁ, নাস্তা পাতি কৰি মেলি মই সব কাম কৰিলোঁ ঘৰৰ। আৰু সব কাম কৰি মেলি মই এতিয়া গা ধুবলৈ খালি বাকী আছে। এতিয়া মই গা ধুম। আৰু আমাৰ এই মহাৰাজ স্কুল চিস্কুল বন্ধ পাই আৰাম ফৰ্মাই আছে সি একেবাৰে। অঁ, আৰু মই কৈছিলোঁ নহয় মই হিন্দীত ব্লগ কৰিম বুলি, নক'ব আৰু জমনি। মই জানে নাই, এদিন পূৰা মই ভিডিঅ' বনাইছিলোঁ দেই, হিন্দীত মই ভিডিঅ' বনাইছিলোঁ, গোটেই দিন ব্লগিং কৰিলোঁ হিন্দীত। ভঙা চিঙা হিন্দী, ইমানেই বেয়া হিন্দী মাৰিছোঁ, ইমানে বেয়া হিন্দী মাৰিলোঁ মানে, পিছত ভিডিঅ'টো চাই মই নিজে ডিলিট কৰি দিলোঁ। মই সেইকাৰণে ভাবিলোঁ যে এইটো ভিডিঅ' মই আপলোডে নকৰোঁ, একদম মই নোৱাৰোঁ ভালকৈ হিন্দী ক'বলৈ। অঁ, যদি মোৰ লগত কোনোবাই হিন্দীত কথা পাতি আছে তেতিয়া মই ক'ব পাৰোঁ, ধৰক মানে কথাটো যেন তেন পাতিব পাৰোঁ আৰু। কিন্তু যে মই ভিডিঅ' হিন্দীত গোটেই এদিন ভিডিঅ' বনাওঁ, আৰু যে নিজকে মোৰ কিবা কমফৰ্টেবল নিচিনা নালাগে, মানে মানে মই নিজে ছেটিছফাই নহওঁ, মানে নিজৰ এটা মই অসমীয়াত মই যিকোনো কথা মই একদম স্পীডত তামাম স্পীডত কৈ যাব পাৰোঁ, আৰু হিন্দীত যে মোৰ মানে একদম আনকমফৰ্টেবল লাগি থাকে, নিজৰ মই ছেটিছফাই নহওঁ, মনটো অশান্তি লাগি থাকে, সেইটো কাৰণে মই সেইটো ভিডিঅ' ডিলেটে কৰি দিলোঁ। তথাপিতো আৰু চেষ্টাটো কৰিলোঁ। আৰু ৰামিনুৰে এতিয়া টোপনি মাৰিছে, এতিয়া ব্লেংকেট শ্লেংকেট লৈ। তেনেহ'লে মই আজি ব্লগটো মই ষ্টাৰ্ট কৰি দিলোঁ বহুত দিনৰ মূৰত। আপোনালোকে চাই থাকিব শেষলৈকে, স্কিপ নকৰাকৈ। আৰু যদি শেষত ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে চাই থাকিব। হে গাইজ, আজি নেক্সট ডে হয় আৰু মোৰ এতিয়া মই জাষ্ট শুই উঠিছোঁ আৰু এয়া মই কেলক্স খাই আছোঁ। আৰু যোৱাকালি মই ভিডিঅ'টো একেবাৰে কণ্টিনিউ কৰিব নোৱাৰিলোঁ, তাৰপিছত মই পাৰ্লাৰ গৈছিলোঁ, পাৰ্লাৰতে মোৰ বহুত টাইম ৰখিবলগা হ'ল। আৰু ইফাল ইফাল কৰোঁতে মেলোঁতে আজিকালি যে মই একদম ভিডিঅ' বনাব কেলৈ জানো টাইম নাপাওঁ। আকৌ মই চেষ্টা কৰিছোঁ ভিডিঅ' বনাবলৈ কাৰণে, আৰু এতিয়া মই এয়া কেলক্স খাই আছোঁ। আৰু আজিতো নেক্সট ডে হয় মই ক'লোৱে, আৰু এতিয়া মৰ্ণিঙৰ টাইম হৈছে, মৰ্ণিঙৰ 9টা বাজিছে। আজি মই 8টামান বজাতে উঠিলোঁ, চাগে মুখটো কেতিয়াবাই ধুলোঁ, আৰু এতিয়া কেলক্সো খাই লৈছোঁ, তাৰপিছত গৰমা গৰম চাই খাম। তেনেহ'লে মই আজি ৰাতিপুৱা ব্লগটো কণ্টিনিউ কৰি দিলোঁ, আপোনালোকে চাই থাকিব শেষলৈকে, স্কিপ নকৰাকৈ। আৰু যদি শেষত ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ক'ব পৰা নাই মই এইটো ভিডিঅ' কমপ্লিট কৰিব পাৰিম নোৱাৰিম, মই তাত এনেই টাইটেলটোহে দিছিলোঁ যে এইটো মোৰ লাষ্ট ব্লগ বুলি নেক্সট ভিডিঅ'টোত, কিন্তু সঁচাকৈ মোৰ লাষ্ট ব্লগ হৈ যাবনি মোক তেনেকুৱাই লাগিছে। মই একো ভিডিঅ' বনাবই নোৱাৰিছোঁ, মোৰ মনেই নগৈছে ভিডিঅ' বনাবলৈ কাৰণে। তেনেহ'লে মই খাই লওঁ, আপোনালোকে চাই থাকিব। এইয়া মোৰ গৰমা গৰম চাই, আহক চাহ খাবলৈ। মই গা পা ধুলোঁ, অথনিয়ে ধুলোঁ গা পা, তাৰপাছতে অকণমান কামত বিজি আছিলোঁ আৰু মা আহিছিলে, মাৰ লগতো অকণমান দেৰি হৈ গ'ল। আৰু আজি ভাত বনোৱা বহুতেই দেৰি হৈ গ'ল, ভাত তৰকাৰী বনোৱা। চিকেন আনিছিলে আজি, লোকেল চিকেন, এই চিকেন অলপমান এয়া থৈ দিছোঁ, তৰকাৰী বনাম আলু দি পেলাই, পিঁয়াজ কাটিও থৈ দিছোঁ, খালি মানে কি তৰকাৰীটো বনাবলৈ আছে আৰু, বনাম পিছত। আৰু আৰু কেইডোখৰমান চিকেন কি কৰিছোঁ, এয়া কেৰাহীত কেইডোখৰমান চিকেন ভুনা টাইপৰ কৰি থৈছোঁ। আৰু ভাত বনালোঁ মই, ভাত চাত বনোৱা হৈ গ'ল, খালি খাবলৈ আছে এতিয়া। টাইম এতিয়া বহুতেই গৈছে, 2টা বাজি গ'ল। আৰু বাকী এনেই ঘৰৰ কাম বন চব হৈ গ'ল, খালি মানে চিকেনটো বহুৱালে আমি ভাত পানী খাই বাচন কেইটামান ধুব আছে ধুম। আৰু তাৰপাছত আৰু এই আমাৰ ৰামিনুৰে একদম ৰাতি বাবা টিভি আৰু মোবাইল, স্কুল আকৌ বন্ধ হৈ গ'ল সিহঁতৰ ফাইভলৈকে, একদম টিভিত লাগি আছে, টিভি আৰু মোবাইলতে লাগি থাকে। আৰু মোৰ ফ্ৰেণ্ড দুজনী অহা কথা আছে আজি, তাই মৰাণত বিয়া হৈছে, তাই আজি আহিম বুলি কৈছে আমাৰ ঘৰত, নেজানো কি হয়, যদি আহে মই আপোনালোককো দেখাম। আৰু তেনেহ'লে এতিয়া চিকেন ভুনাটো হ'বলৈ হৈছে, চিকেন ভুনাটো মই চাওঁ, তাৰপিছত ভাত খাই আকৌ আপোনালোকক লগ পাই আছোঁ, তেনেহ'লে চাই থাকিব। হে গাইজ, আমি এতিয়া ভাত খাব লৈছোঁ, আৰু এয়া আমাৰ চিকেন ভুনা আৰু ভাত, দাইল চাইল বনোৱা নাই আৰু, কিমান বনাই থাকিম কওক, আমনিওটো লাগে বনাই বনাই, হয় নাই। আৰু এয়া আমাৰ মেনিয়া, আৰু যে আমাৰ মোবাইল মেনিয়া যে নিজে ভাত খাব নেজানে, মই খুৱাই খুৱাই দিওঁ তাক। আৰু এইটো মোৰ ভাত, এতিয়া মই ৰামিনুৰক খুৱাম। ৰামি, এইটো হাজবেণ্ডৰ ভাত, তেওঁ গা ধুই আহি খাব।
তেনহলে মই ভাতটো খাইলো তারপর আকো আপনাক লগ পাই আছো চাহটা খাই ললো আমি চাহটা খাই মানুহজন অকণমান ওলাই গৈছে আৰু আমাৰ আমিনৰো মাহঁতৰ ঘৰত গ'ল আৰু মই চাহটা খাই জাষ্ট বহিছোঁ মই ভাবিলোঁ ব্লগটো মই এডিং কৰি দিওঁ বুলি বৰ বিশেষ একো মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ বহুত দিন মই ব্লগিং কৰা নাছিলোঁ আৰু কিছুমান মোৰ সৰু সুৰা কিছুমান কাৰণো আছিলে মানে কিছুমান আমাৰ আবাৰো গা ভাল নাছিলে আমাৰ মাহঁত নাছিলে গুৱাহাটীলৈ গৈছিলে তেওঁক দেখুৱাবলৈ তাৰপিছত তছনিমো গা ভাল নোহোৱা হৈ গ'ল বহুত কিছু মানে আৰু আমি যিজন অনাৰৰ ঘৰত আছোঁ মানে আমাৰ এই ঘৰটোৰ মানে যিজন অনাৰ হয় তেওঁৰো মানে বহুত ছিৰিয়াছ ক্ৰিটিকেল অৱস্থা আছিলে আৰু তেওঁৰো মানে ডেথ হৈ গ'ল সেইবিলাক বহুত কিছু কাৰণে মানে মই ব্লগিং কৰা মানে হোৱা নাই তেনেকৈ আৰু আজিও বহুত মানে আলহী ইটো সিটো মানে মোৰ যিজনী লগৰ আহিম গৈছিলে তাই আজি নাহিলে জানো অহা কথা আছিলে কাইলৈ চাগে আহিব তাই আৰু বহুত কিছু কাৰণে মানে মই কৰা নাই হোৱা ভিডিঅ' দিয়া হোৱা নাই সেইকাৰণে ভাবিলোঁ আজি মই যেনেকৈ হ'লেও মানে অলপ চলপ মানে যদি মই যি অলপ যদি কিবা মই দেখুৱাব পাৰোঁ আপোনালোকক দিনটোত কি কৰিলোঁ ধৰক কি বনালোঁ কি খালোঁ তাকে মানে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আৰু এতিয়া মই তৰকাৰীটো হৈ গ'ল আপোনালোকে দেখিলে এতিয়া মোক খালি ভাত বনাব আছে ঠাণ্ডাৰ দিন যিহেতু সেইটো কাৰণে ভাতটো অকণমান দেৰিকৈ বনাম ধৰক খোৱা আধা ঘণ্টা আগত ভাতটো বনাম আৰু এতিয়াতো টাইম বেছি হোৱা নাই এতিয়া 6টা বাজিছে আৰু তেনেহ'লে মই আৰু ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰাকৈ ভিডিঅ'টো ভাল লাগিলে মোৰ ডেইলি ভ্লগটো চাই প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেনেহ'লে আজিলৈ বাই বাই।